Hello everyone, welcome to my channel that is Edugenesis portal. আজি মোৰ চেনেলত নতুন আছে মই কৈ দিওঁ এই চেনেলত আমি বায়োলজিৰ ওপৰত ক্লাছ 9 10 11 12 এইকেইটা আমি ডিসকাস কৰোঁ টপিকস আৰু নিট লেভেলৰ আমি ইয়াতে পঢ়োঁ ডিসকাশন হয় তো যদি তোমালোকে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি থবা সো আজি আমি পঢ়িম ৰিজনস অফ দা ৰুট মানে ৰুটৰ বেলেগ বেলেগ জায়গা কি বুলি কোৱা হয় যেনেকৈ এই ফিগাৰটো তোমালোকে দেখিছা এটা ৰুটৰ বেলেগ বেলেগ জায়গাত বেলেগ বেলেগ নাম আছে যেনেকৈ প্ৰথম ৰুট কেপ মানে ৰুটৰ যে একেবাৰে এইপেক্সটো আছে একেবাৰে এইখিনি জেগা যে আছে এইখিনি জেগা বহুত কোমলীয়া হয় আৰু এইটো মাটিৰ তলত মুভমেণ্ট কৰি থাকে পানীৰ মানে পানীৰ খোজত হয়নে নাই পানী লাগে সেইকাৰণে ৱাটাৰ ইন চাৰ্চ অফ ৱাটাৰ দে কিপ অন গোয়িং ইনচাইড দ্য চয়েলৰ ভিতৰত সি গৈ থাকে তো এইটো বহুত কোমলীয়া হয় আৰু চয়েলটো তোমাৰ সলিড হয় তো এইটো যাতে কিবা ডেমেজ নহয় ইনজিয়ৰ্ড নহয় সেইকাৰণে এই পৰ্চনটো এই জেগাটোত ইয়াতে এনেকৈ এটা কভাৰ এটা থাকে যাক কোৱা হয় ৰুট কেপ যেনেকৈ ইয়াতে দেখিছা ৰুট কেপ ঠিক আছে আৰু ৰুট কেপটো কি আছে মই তোমাক কৈছোঁ ইট ইজ এ দ্য ৰুট কেপ দেখিছা দ্য এপেক্স অফ দ্য ৰুট ইজ কাভাৰ্ড বাই এ থিম লাইক ষ্ট্ৰাকচাৰ কল ৰুট কেপ তোমাৰ মাল্টিচেলুলাৰ হয় আৰু তাতে যে চেল আছে এইটো কোন ধৰণৰ চেল পেৰেনকাইমা চেল মানে পেৰেনকাইমা স্ক্লেনকাইমা সেইবিলাক চেল থাকে তোমাৰ উদ্ভিদৰ কোষ হয় তো পেৰেনকাইমা চেলেদি সিটো তৈরি হৈ আছে ৰুট কেপ আৰু এইটো কি কৰে যেহেতু ৰুট কেপটো বহুত টেন্ডাৰ হয় মানে কোমলীয়া হয় তাক মানে সুৰক্ষা প্ৰদান কৰে এই ৰুট কেপে নাম্বাৰ 2 ৰিজন অফ মেৰিষ্টেমেটিক এক্টিভিটি মানে ৰুট কেপৰ ওপৰত জেগাখিনি এই জেগাখিনি কি এইটো ৰিজন অফ মেৰিষ্টেমেটিক এক্টিভিটি ইয়াতে চেলবিলাক ডিভাইড হয় মেইন যে তোমাৰ ৰুট যে গ্ৰো কৰিব ৰুটৰ যে লেংথটো যে ইনক্ৰিজ হ'ব এই ইয়াৰ কাৰণে হ'ব মানে এইখিনি জেগাৰ কাৰণে ৰুট অফ মেৰিষ্টেমেটিক চেলছে তোমাৰ ডিভাইড কৰিব পাৰে ৰুটৰ উদ্ভিদৰ যে কোষ থাকে মেৰিষ্টেমেটিক কোষেই তোমাৰ ডিভিজন কৰিব পাৰে তো উদ্ভিদৰ ৰুটৰ যে তোমাৰ যে হিপাৰ যে তোমাৰ যে কোষটো আছে এইটো এইখিনি জেগাটো যে আছে ইয়াতে ডিভাইড হয় এইকাৰণে এইটো ৰিজন অফ মেৰিষ্টেমেটিক এক্টিভিটি বুলি কৈছে কি লিখিছে দিছ লেয়াৰ অফ ফিউ মিলিলিটাৰ এবাভ দ্য ৰুট কেপৰ ওপৰত অলপ ওপৰত থাকে দ্য চেলছ অফ দিছ লেয়াৰ ডিভাইড ৰিপিটেডলি টু প্ৰডিউচ নিউ চেল এইখিনি জেগাত যে কোষ আছে এইটো ডিভাইড কৰে আৰু নতুন চেল বনায় নাম্বাৰ 3 ৰিজন অফ ইলংগেশ্যন কোনটো পাৰ্ট তুমি দেখিছা ৰিজন অফ ইলংগেশ্যন হয় তোমাৰ এইখিনি পাৰ্ট এই যে ইয়াতে লিখিছে ৰিজন অফ ইলংগেশ্যন এইখিনি পাৰ্ট মানে ইয়াতে তোমাৰ ৰুটটো ইনক্ৰিজ হয় মানে লেংথটো ইনক্ৰিজ হয় ইয়াতে তোমাৰ চেলবিলাক ডিভাইড হৈ কিনে চেলবিলাক বিভাজন কৰে কোষবিলাক বিভাজন কৰি কিনে চেলৰ নাম্বাৰটো বাঢ়ি যায় কোষৰ মাত্ৰাটো বাঢ়ি যায় আৰু ইয়াতে তোমাৰ কোষে কি বনাব কলা বনাব আৰু এইখিনি জেগা কি হ'ব ইনক্ৰিজ হ'ব এইখিনি জেগা কোৱা হয় ৰিজন অফ ইলংগেশ্যন তো ইয়াতে এইটোৱে কৈছে যে the cell proximal to the meristematic region undergo rapid elongation and are responsible for the growth of roots in length ৰুটৰ যে তোমাৰ যে হিপাবিলাকে যে তাৰ যে লেংথটো যে ইনক্ৰিজ কৰে কেনেকৈ এইখিনি জেগা ইনক্ৰিজ হয় সেইকাৰণে ৰুটৰ লেংথটো ইনক্ৰিজ হয় ঠিক আছে তো এইটো কয় ৰিজন অফ ইলংগেশ্যন এতিয়া নেক্সট কি হ'ব ৰিজন অফ মেচুৰেশ্যন এইখিনি জেগা কোৱা হয় ৰিজন অফ মেচুৰেশ্যন ইয়াতে ইলংগেট হৈ গ'লে ইয়াতে চেলবিলাক ডিভাইড কৰিলে ইয়াতে লেংথটো ইনক্ৰিজ হ'ল এইটোতো ৰুট কেপ প্ৰটেকশ্যন প্ৰভাইড কৰে এইখিনি জেগা কয় ৰিজন অফ মেচুৰেশ্যন ইয়াতে মানে এইখিনি জেগা মানে ৰুটৰ ফুল্লি মেচিয়ৰ হৈ গৈছে ইয়াতে কি আছে চাই লওঁ দ্য চেল elongation zone gradually differentiate and mature hence this zone proximal to this region of elongation is called the region of maturation এতিয়া ইয়াতে যে কোষবোৰ আছে সিহঁতে পুৰা মেচিয়ৰ হৈ গৈছে ডেভেলপড হৈ গৈছে আৰু ইয়াৰ পৰা তোমাৰ এপিডাৰ্মেল ইয়াতে যে তোমাৰ বাহিৰৰ লেয়াৰটো আছে বাহিৰৰ যে আৱৰণ আছে এই ৰুট কেটাৰ এই যে বাহিৰৰ আৱৰণটো আছে এই বাহিৰৰ আৱৰণত তোমাৰ এটা স্পেচিয়েল ধৰণৰ চেল থাকে যাক কয় এপিডাৰ্মেল চেলছ যিকোনো এটা যিকোনো এটা কোষৰ যে কভাৰ থাকে ঠিক আছে একেবাৰে বাহিৰৰ কভাৰ এইটো তোমাৰ এপিডাৰ্মিছ যিখিনি বনোৱা থাকে আৰু ইহঁতে ৰিজন অফ মেচুৰেশ্যনৰ এপিডাৰ্মিছে কি বনায় কেইটামান ফাইন থিন হেয়াৰ লাইক ষ্ট্ৰাকচাৰ্ছ বনায় যাক কোৱা হয় root hairs ঠিক আছে root hairs সেইখানে লিখিছে চোৱা some epidermal cells from the region of maturation from very fine and delicate thread like structures called the root hairs increases the surface area of absorption of water and minerals কিয় বনাইছে region of maturation যে epidermis আছে ইহঁতে কিয় তোমাৰ এই root hairs বোৰ বনাইছে যাতে ইহঁতে বেছিকৈ পানী ভালকে কম টাইমত বেছি পানী ল'ব পাৰে মাটিৰ পৰা প্লাছ নিউট্ৰিয়েণ্টছ পুষ্টিকৰ বস্তু আছে মিনাৰেলছ সেইকেইটা যাতে ভালকৈ এবজৰ্ব কৰিব পাৰে ঠিক আছে তো সেইকেইটা আছিলে তোমাৰ এটা ৰুটৰ বিভিন্ন জাগা ঠিক আছে একেবাৰে তলত হয় তোমাৰ ৰুট কেপ যোনটো প্ৰটেকশ্যন দিব তাৰ ওপৰত ৰিজন অফ মেৰিষ্টেমেটিক এক্টিভিটি য'ত কোষবিলাক
কোষবিলাকৰ কেপাচিটি আছে ডিভাইড কৰা বিভাজন কৰিব কোষবিলাকে তাৰ পিছত ইয়াতে তোমাৰ লেংথটো ইনক্ৰিজ হ'ব আৰু এইটো ৰিজন অফ মেচুৰেশ্যনত কি হয় এপিডাৰ্মিছ চেল ৰুট হেয়াৰ্ছ বনায় যিহেতু এবজৰ্পশ্যন আৰু নিউট্ৰিশ্যন আৰু ভালকৈ হ'ব পাৰে আৰু এইখিনি জেগাত য'ত তোমাৰ লেংথটো ইনক্ৰিজ হয় তাক কোৱা হয় ৰিজন অফ ইলংগেশ্যন তো এইখিনি জেগা আছিলে আমাৰ ৰুটৰ ডিফাৰেণ্ট জেগা ৰিজনছৰ নাম নেক্সট মডিফিকেশ্যন অফ ৰুটে কিন্তু নিজৰ শ্বেপ নিজৰ ষ্ট্ৰাকচাৰ চেঞ্জ কৰে root in some plants undergo modification in their shape and structure in order to perform various function কিয়নো ৰুটে নিজৰ ষ্ট্ৰাকচাৰ চেঞ্জ কৰে নিজৰ শ্বেপ নিজৰ আকাৰ চেঞ্জ কৰে বিভিন্ন ধৰণৰ ফাংচন কৰিবৰ কাৰণে যেনেকৈ ৰেছপিৰেশ্যন উশাহ নিশাহ লোৱাৰ কাৰণে খাদ্যবস্তু জমা কৰিবৰ কাৰণে নাম্বাৰ 3 প্ৰটেকশ্যনৰ কাৰণে ঠিক আছে মানে নিজক যাতে সুৰক্ষা প্ৰদান কৰিব পাৰে বা খাদ্যবস্তু যাতে জমা কৰি ৰাখিব পাৰে এক্সট্ৰা খাদ্যবস্তু যোনটো পিছত ব্যৱহাৰ কৰিব পাৰিব আৰু বা হি উশাহ নিশাহ লোৱাৰ কাৰণে ৰেছপিৰেশ্যনৰ কাৰণে এই ৰুটে নিজৰ আকাৰ নিজৰ শ্বেপ চেঞ্জ কৰে নাম্বাৰ 1 ষ্ট'ৰেজ ৰুটছ সেইকেইটা ৰুটছ যোনে মডিফাই কৰিছে খাদ্য ষ্ট'ৰ কৰি কিনে খাদ্য ষ্ট'ৰ কৰিবৰ কাৰণে কি কৈছে দ্য প্ৰাইমেৰী ৰুট ইজ মডিফাইড ডিউ টু ষ্ট'ৰেজ অফ ফুড এণ্ড এজিউমছ ভেৰিয়াছ শ্বেপছ ফৰ এক্সাম্পল টেপ ৰুট অফ কেৰট টাৰ্নিপ ৰেডিছ বিট এডভেন্টিচিয়াছ ৰুটছ অফ চুইট পটাটো গেটছ চ'লন এণ্ড ষ্ট'ৰ ফুড ইয়াতে এইকেইটা তোমাৰ প্ৰাইমেৰী ৰুট যেনেকৈ প্ৰাইমেৰী ৰুট কেইটা কি হৈছে ইটো নহয় কিন্তু হা এইকেইটা প্ৰাইমেৰী ৰুটে কি কৰিছে মানে মাটিৰ তলত গৈ কিনে আমি আগৰ ভিডিঅ'ত প্ৰাইমেৰী ৰুট ছেকেণ্ডাৰী ৰুট সেইবিলাক আমি ডিছকাছ কৰিছোঁ এডভেন্টিচিয়াছ ৰুটছ চিল্ট ৰুটছ এইকেইটা তোমালোকে আগৰ ভিডিঅ'ত গৈ কিনে তোমালোকে ভালকৈ চাব পাৰা তো এই প্ৰাইমেৰী ৰুটটো কি হৈছে প্ৰাইমেৰী ৰুটটো মাটিৰ তলত গৈ কিনে ফুলি গৈছে চলন হৈ গৈছে কিয় ইয়াৰ ভিতৰতেই খাদ্যবস্তু উদ্ভিদবিলাকৰ জমা খাদ্যৰ নাম কি ষ্টাৰ্চ এই জমা খাদ্য ইয়াতে ষ্ট'ৰ কৰি ৰাখিব পাৰিছে টাৰ্নিপ মানে আমি যে কওঁ শালগম যে কওঁ তাৰপিছত ইয়াতে তোমাৰ কেৰট মানে আমি গাজৰ যে কওঁ গাজৰত সি কিয় ফুলি গৈছে মাটিৰ তলত সেইটো কিন্তু প্ৰাইমেৰী ৰুট কাৰণ ইয়াতে খাদ্য সি ষ্ট'ৰ কৰি ৰাখিছে তাৰপিছত বিট যে আছে তাৰপিছত চুইট পটাটো এটা ৰুটৰ মডিফিকেশ্যন কিন্তু এইটো এডভান্টেজিয়াছ ৰুটছৰ মডিফিকেশ্যন এইটো তোমাৰ প্ৰাইমেৰী ৰুটৰ মডিফিকেশ্যন নহয় এইটো তোমাৰ এডভান্টেজিয়াছ ৰুটছৰ মডিফিকেশ্যন চুইট পটাটো মিঠা আলু যে কয় সিহঁতেও ফুলি যায় মাটিৰ তলত গৈ কিনে তাতে ফুড ষ্ট'ৰ কৰি ৰাখিব পাৰে ঠিক আছে তো ৰুটে খাদ্য ষ্ট'ৰ কৰিবৰ কাৰণে নিজক কেনেকৈ চেঞ্জ কৰিছে আমি গম পালোঁ এডভেন্টিচিয়াছ ৰুটছে এনেকৈ চেঞ্জ কৰিছে যেনেকৈ চুইট পটাটো আৰু প্ৰাইমেৰী ৰুট যেনেকৈ কেৰট বনি যায় বা টাৰ্নিপ বনি যায় এনেকৈ নেক্সট হোৱা ৰেছপিৰেটৰী ৰুটছ মানে সেই যি ৰুটছে উশাহ নিশাহ লোৱাৰ কাৰণে নিজক চেঞ্জ কৰি দিছে যেনেকৈ বহুতকেইটা এনেকৈ জেগা আছে যেনেকৈ সুন্দৰবন তোমালোকে নাম শুনিছা যেনেকৈ মেংগ্ৰোভ ফৰেষ্ট তোমালোকে নাম শুনিছা এই মেংগ্ৰোভ ফৰেষ্ট য'ত মানে ফৰেষ্টৰ তলত পানী থাকে সদায় গোটেই বছৰ উদ্ভিদৰ তলত মানে জংঘলৰ তলৰ ফালে পানী থাকে তো সিহঁতৰ যে শিপাবিলাক আছে যেনেকৈ এটা গছ ৰাইজফৰা সেইকেইটা জংঘলত য'ত নিচত পানী থাকে যেনেকৈ এমাজন ৰেইন ফৰেষ্ট যেনেকৈ সুন্দৰবন ৱেষ্ট বেংগলত আছে হয়নে নাই সুন্দৰবন ডেল্টা বাংলাদেশতো আছে অলপ তো সেইকেইটা জংঘলত কি হয় উদ্ভিদৰ যে শিপা আছে এইটো মাটিৰ তলত ওলাই আহে মাটিৰ তলৰ পৰা ওলাই আহে যেনেকৈ তোমালোকে দেখিছা এনেকৈ কাটাৰ দৰে এনেকৈ ওলাই আহে সেইকেইটা শিপাক কোৱা হয় তোমাৰ নিমাটোফোৰ্ছ আৰু একেবাৰে ওপৰত তুমি এনেকৈ সৰু সৰু এনেকৈ বস্তু দেখিবা তাক কি কয় নিমাটোথোডছ বা লেণ্টিচেলছ এইকেইটাই আহিব কিন্তু নিট পৰীক্ষাত এইকেইটাই কিন্তু সোধে এটা বস্তু মাইনুট বস্তু এই গোটেই বস্তুটো কোৱা হয় নিমাটোফোৰ তাৰ ওপৰত সৰু সেইবিলাক এনেকৈ ডট থাকে ডটৰ ষ্ট্ৰাকচাৰ্ছ এনেকৈ থাকে তাক কোৱা হয় নিমাটোথোডছ বা লেণ্টিচেলছ আৰু এইটো তোমাৰ ৰুট হৰাইজেণ্টেল ৰুট মাটিৰ তলত এনেকৈ হৰাইজেণ্টেলি উঠে ধৰি লোৱা ইটো মাটিৰ তলত এনেকৈ হৰাইজেণ্টেলি উঠি থাকিব আৰু মাটিৰ তলৰ পৰা এনেকৈ ওলাই আহে সেইকেইটা নিমাটোফোৰ্ছ বুলি কোৱা হয় কিয় ওলাই আহিছে জানা সেইকাৰণে কাৰণ সি উশাহ নিশাহ ল'বৰ কাৰণে অক্সিজেন লোৱাৰ কাৰণে ঠিক আছে অক্সিজেন লোৱাৰ কাৰণে তো দেখিছা ৰুটে কেনেকৈ মডিফাই কৰিছে ৰুটে অক্সিজেন লোৱাৰ কাৰণে সি নিজক মডিফাই কৰি কিনে মাটিৰ তলৰ পৰা ওলাই আহি যায় তাৰ তলতো কিন্তু ৰুট আছে চোৱা এইকেইটা এবজৰ্বিং ৰুটছ মাটিৰ তলৰ পৰা বাকী বস্তু যি ল'ব লাগে সেইটো ল'ব তাৰপিছত তোমালোকে দেখিছা প্ৰপ ৰুটছ যেনেকৈ বানিয়ান ট্ৰি বৰগদ কা পেड़ আমি যে কওঁ তো বানিয়ান ট্ৰিত তোমাৰ কি দেখা পাবা তুমি বানিয়ান ট্ৰিত তুমি এনেকৈ ৰুটছ ঝুলি থাকে তুমি দেখিছা চাগে বহুতকেইটা এনেকৈ ঝুলি থাকে ৰুটছবিলাক এনেকৈ ঝুলি থাকে যাক কোৱা হয় এৰিয়েল ৰুটছ যোনটো বতাহত মানে ঝুলি থাকে এইকেইটা এৰিয়েল ৰুটছ আকৌ কেইটামান ৰুটছ তাৰ ব্ৰাঞ্চৰ পৰা ওলাই কিনে মানে সেই যে ব্ৰাঞ্চ দেখিছা ন ব্ৰাঞ্চ তোমাৰ এটা গছৰ ব্ৰাঞ্চ থাকে এইকেইটা ব্ৰাঞ্চৰ পৰা ওলাই কিনে মাটিৰ লগত লগ খাই কিনে মাটিৰ তলত গুচি গ'ল মানে এটা ঘৰৰ যেনেকৈ পিলাৰ থাকে বহুতকেইটা পিলাৰৰ দলে কাম কৰি আছে সেইকেইটা ৰুটছক কি বুলি কোৱা হয় প্ৰপ ৰুটছ কি কোৱা হয় প্ৰপ ৰুটছ কিয় কাৰণ এই বানিয়ান ট্ৰিটো বহুত ডাঙৰ হয় তাক ছাপৰ্ট দিয়াৰ কাৰণে ৰুটে নিজৰ মডিফিকেশ্যন কৰিছে এজ এ প্ৰপ ৰুটছ ঠিক আছে ষ্টেমক এটা মেকানিকেল ছাপৰ্ট দিয়াৰ কাৰণে ৰুটক আমি মডিফিকেশ্যন দেখা পালোঁ প্ৰপ ৰুটছো হৈ যাব পাৰে ঠিক আছে
সৰি তাৰপিছত নেক্সট ষ্টিল ৰুটছ এতিয়া ষ্টিল ৰুট মানে কি ষ্টিল ৰুট মানে যেনেকৈ সুগাৰ কেইন ঠিক আছে সুগাৰ কেইনত তোমালোকে দেখিছা যে ৰুটছত তোমাৰ নোড আৰু ইণ্টাৰনোড দুটাই থাকে এইটো হয় নোড আৰু দুটা নোডৰ ভিতৰৰ জেগাখিনি ইণ্টাৰনোড বুলি কোৱা হয় সুগাৰ কেইন মেজ তাতে কি হয় একেবাৰে মাটি যেনেকৈ ইয়াতে মাটি আছে এই ইয়াতে নোড আছে এই নোডকেইটা মাটিৰ ওপৰত এনেকৈ বহুতকেইটা ৰুটছ বনাই দিয়ে আৰু ইয়াৰ নোডৰ পৰা ৰুটছকেইটা ওলাই কিনে মাটিৰ তলত গুচি যায় যেনেকৈ দেখিছা সেইকেইটা ৰুটক কোৱা হয় ষ্টিল ৰুটছ কি কোৱা হয় ষ্টিল ৰুটছ ইটোও তোমাৰ কি কৰিছে ষ্টেমক ছাপোৰ্ট দিয়াৰ কাৰণে ষ্টেমক কি ছাপোৰ্ট দিয়াৰ কাৰণে আৰু মাটিৰ তলত কেনেকৈ সোমাইছে জেনেৰেলি ৰুটটো মাটিৰ তলত এনেকৈ সোমায় ভাৰ্টিকেলি কিন্তু এইকেইটা কেনেকৈ সোমাইছে মাটি এনেকৈ সোমাইছে মানে অব্লিকলি সোমাইছে ঠিক আছে যেনেকৈ চুগাৰ তো ষ্টিলটোত আমি দেখা পালোঁ যোনে ছাপোৰ্ট দিয়ে আমি ৰুটক এটা মডিফিকেশ্যন ৰুটৰ আৰু এটা মডিফিকেশ্যন আমি প্ৰপ ৰুট দেখা পালোঁ যেনেকৈ মাটিৰ তলত সোমাই যায় ছাপোৰ্ট দিয়াৰ কাৰণে ডাঙৰ গছক তাৰপিছত আমি দেখা পালোঁ ৰেছপিৰেটৰী ৰুটছ কেইটামান ৰুটছে উশাহ নিশাহ লোৱাৰ কাৰণে নিজক চেঞ্জ কৰে যেনেকৈ নিমাটোফৰ্ছ দেখা পালোঁ অ'কে তাৰ লগতে আমি দেখা পাইছোঁ কেইটামান ষ্ট'ৰেজ ৰুটছ যেনেকৈ টাৰ্নিপ শালগম আলু নহয় একচুৱেলি টাৰ্নিপ কেৰট এইকেইটা বিট সুগাৰ কেইন বোলে তোমাৰ কি কয় এইটো চুইট পটাটো হয়নে নাই সেইকেইটা ষ্ট'ৰিং মানে মাটিৰ তলত গৈ কিনে ফুলি গৈছে কাৰণ তাতে খাদ্যবস্তু ষ্ট'ৰ কৰাৰ কাৰণে তো আজি ইয়াতে ৰাখিলোঁ মই নেক্সট ক্লাছত আমি আৰু ভালকৈ পঢ়িম ইয়াতে চ' আজি আমি ইয়াতে ৰাখিলোঁ আমাৰ ভিডিঅ' অলৰেডি দীঘলীয়া হৈ গৈ আছে চ' যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰক ছাবস্ক্ৰাইব কৰা নিজৰ ফ্ৰেণ্ডছবোৰৰ লগত আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা কাৰণ এনেকুৱা ভিডিঅ' ফিউচাৰত যদি পাব লাগে তেনেহ'লে ডাইৰেক্ট নটিফিকেশ্যন পাই যাবা যদি ছাবস্ক্ৰাইব কৰি থোৱা ত' থেংক ইউ ফৰ কামিং হিয়াৰ ধন্যবাদ ইয়াতে অহাৰ কাৰণে থেংক ইউ ভেৰি মাছ